নমস্কাৰ শিক্ষাগুৰুসকল, মই সাগৰ নীল। আজি আপোনালোকৰ মাজলৈ আনিছোঁ 506 গুড ডিয়ৰ বংশগতি আৰু পৰিৱেশৰ ভূমিকাৰ 20টা 2 নম্বৰীয়া প্ৰশ্নৰ উত্তৰ। অনুগ্ৰহ কৰি আপোনালোকে মোৰ চেনেলটো যদি এতিয়াও ছাবস্ক্ৰাইব কৰা নাই তেন্তে এতিয়া ছাবস্ক্ৰাইব কৰি দিব, লগতে বেল আইকনটো প্ৰেছ কৰি দিব যাতে মোৰ এনেধৰণৰ নতুন ভিডিঅ'ৰ ন'টিফিকেশ্যনবোৰ আপোনালোকে পাই থাকে। পাঠ্যপুথিৰ প্ৰাসংগিক প্ৰশ্ন উত্তৰ প্ৰথম প্ৰশ্নটো আহিছোঁ। ডিম্বাণুত মজুত থকা চৰিত্ৰৰ মুঠ সংখ্যাই হ'ল বংশগতি। 2 নম্বৰ প্ৰশ্নটো হৈছে, শিশুৱে পিতৃ মাতৃৰ পৰা লাভ কৰা সকলো গুণেই হ'ল বংশগতি। 3 নম্বৰ প্ৰশ্নটোলৈ আহিছোঁ, পুৰুষ আৰু স্ত্ৰীৰ জননকোষৰ মিলনক কি বোলে? ইয়াৰ শুদ্ধ উত্তৰ হ'ব নিষেচন। 4 নম্বৰ প্ৰশ্নটোলৈ আহিছোঁ, নিষেচিত কোষক বোলা হয় জাইগট। ইয়াৰ শুদ্ধ উত্তৰ হৈছে এইটো, জাইগট। 5 নম্বৰ প্ৰশ্নটোলৈ আহিছোঁ, প্ৰত্যেক ক্ৰমজমত থকা জিনৰ সংখ্যা হ'ল? ইয়াত অপশ্যন দিয়া আছে, ইয়াৰ শুদ্ধ উত্তৰ হ'ব বি, 40ৰ পৰা 100টা। 40ৰ পৰা 100টা। 6 নম্বৰ প্ৰশ্নটো হৈছে, জিনৰ দ্বাৰা কিহৰ বিকাশ হয়? ইয়াৰ শুদ্ধ উত্তৰ হ'ব চৰিত্ৰ। জিনৰ দ্বাৰা চৰিত্ৰ বিকাশ হয়। 7 নম্বৰ প্ৰশ্নটো হৈছে, বংশগতি হ'ল পিতৃ মাতৃৰ পৰা লাভ কৰা গুণ, কথাকাৰ কোনে কৈছিল? ইয়াৰ শুদ্ধ উত্তৰ হ'ব পিটাৰছন, এইটো পিটাৰছনে কৈছিল। 8 নম্বৰ প্ৰশ্নটোলৈ আহিছোঁ, বংশগতি মানে দেহৰ ওপৰত প্ৰভাৱ পেলোৱা সকলো জৈৱিক উপাদানক বুজা যায়, কোনে কৈছিল? ইয়াৰ শুদ্ধ উত্তৰ হ'ব বি, FL ৰাজ। ইয়াৰ শুদ্ধ উত্তৰ কি হ'ব? বি। নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ, যমজ শিশু কেই প্ৰকাৰৰ? ইয়াৰ শুদ্ধ উত্তৰ হ'ব 2 প্ৰকাৰৰ। যমজ শিশু 2 প্ৰকাৰৰ। 10 নম্বৰ প্ৰশ্নটোলৈ আহিছোঁ, ব্যক্তিগত বৈসাদৃশ্যৰ গুৰুত্বপূৰ্ণ উপাদান হ'ল? ইয়াৰ শুদ্ধ উত্তৰ হ'ব বংশগতি। ব্যক্তিগত বৈসাদৃশ্যৰ গুৰুত্বপূৰ্ণ উপাদান হ'ল বংশগতি। 11 নম্বৰ প্ৰশ্নটোলৈ আহিছোঁ, বংশগতিয়ে বিকাশৰ বাবে ক্ষমতা প্ৰদান কৰে, কিন্তু বিকাশৰ ক্ষমতাৰ সুবিধাবোৰ পৰিৱেশৰ পৰাই আহিব লাগে, কথাকাৰৰ বক্তা হ'ল ইয়াৰ শুদ্ধ উত্তৰ হ'ব এ, লেণ্ডিছ আৰু লেণ্ডিছ। 12 নম্বৰ প্ৰশ্নটোলৈ আহিছোঁ, বংশগতি আৰু পৰিৱেশৰ গুণাংকৰ ফলাফলেই হ'ল? ইয়াৰ শুদ্ধ উত্তৰ হ'ব ব্যক্তিত্ব। 13 নম্বৰ প্ৰশ্নটো হৈছে, বংশগতিৰ বিকাশ কিহৰ উপাদান? ইয়াৰ শুদ্ধ উত্তৰ হ'ব পৰিৱেশ। বংশগতিৰ বিকাশ কিহৰ উপাদান বুলি কৈছে, ইয়াৰ শুদ্ধ উত্তৰ কি হ'ব? পৰিৱেশ। 14 নম্বৰ প্ৰশ্নটোলৈ আহিছোঁ, শ্ৰেণী শিক্ষকে বাঞ্ছিত জ্ঞান লাভ কৰিবলৈ কিহৰ বিকাশ সাধন কৰিব লাগে? ইয়াত অপশ্যন দিয়া আছে, দক্ষতা, ক্ষমতা, আগ্ৰহ আৰু প্ৰতিভা, ওপৰৰ আটাইকেইটা। ইয়াৰ শুদ্ধ উত্তৰ হ'ব ডি, ওপৰৰ আটাইকেইটা। শ্ৰেণী শিক্ষকে বাঞ্ছিত জ্ঞান লাভ কৰিবলৈ দক্ষতা, ক্ষমতা, আগ্ৰহ আৰু প্ৰতিভা বিকাশ সাধন কৰা উচিত। 15 নম্বৰ প্ৰশ্নটোলৈ আহিছোঁ, ব্যক্তিৰ চাৰিওফালে থকা সকলো জীৱিত আৰু অজীৱিত বস্তু কি বোলা হয়? ইয়াৰ শুদ্ধ উত্তৰ হ'ব পৰিৱেশ। ইয়াৰ শুদ্ধ উত্তৰ কি হ'ব? পৰিৱেশ। 16 নম্বৰ প্ৰশ্নটোলৈ আহিছোঁ, বংশগতি আমাক কি দিয়ে? ইয়াত অপশ্যন দিয়া আছে, শৰীৰ গাঁথনিৰ জটিলতা, 2 নম্বৰটো আছে ওপৰৰ আটাইকেইটা। বংশগতি আমাক কি দিয়ে? শৰীৰ গাঁথনি জটিলতা, এই আটাইকেইটাই দিয়ে। গতিকে ইয়াৰ শুদ্ধ উত্তৰ হ'ব
ওপৰৰ আটাইকেইটা। 17 নম্বৰ প্ৰশ্নটোলৈ আহিছোঁ, বংশগতি আৰু পৰিৱেশ শিশুৰ বৃদ্ধি আৰু বিকাশৰ বাবে অপৰিহাৰ্য, কোনে কৈছিল? ইয়াৰ শুদ্ধ উত্তৰ হ'ব এ উডৱৰ্থ। উডৱৰ্থে কৈছিল বংশগতি আৰু পৰিৱেশ শিশুৰ বৃদ্ধি আৰু বিকাশৰ বাবে অপৰিহাৰ্য, কোনে কৈছিল? উডৱৰ্থ। 18 নম্বৰ প্ৰশ্নটোলৈ আহিছোঁ, 18 নম্বৰ প্ৰশ্নত আছে, শিকাৰুৰ ওপৰত প্ৰভাৱ পেলোৱা উপাদান হ'ল, ইয়াৰ অপশ্যন দিয়া আছে পূৰ্বৰ জ্ঞান, বুদ্ধিমত্তা, পৰিয়ালৰ পটভূমি, 2 নম্বৰ ওপৰৰ আটাইকেইটা। ইয়াৰ শুদ্ধ উত্তৰ হ'ব ডি, শিকাৰুৰ ওপৰত প্ৰভাৱ পেলায় পূৰ্বৰ জ্ঞান, বুদ্ধিমত্তা, পৰিয়ালৰ পটভূমি, এই আটাইকেইটাই প্ৰভাৱ পেলায়। 19 নম্বৰ প্ৰশ্নটো হৈছে, ব্যক্তিত্ব বিকাশৰ কেন্দ্ৰ হ'ল, ইয়াৰ শুদ্ধ উত্তৰ হ'ব, ইয়াৰ অপশ্যন দিয়া আছে বিদ্যালয়, চৰিত্ৰ, ঘৰৰ পৰিৱেশ, ওপৰৰ এটাও নহয়, ইয়াৰ শুদ্ধ উত্তৰ হ'ব বিদ্যালয়, ব্যক্তিত্ব বিকাশৰ কেন্দ্ৰ হ'ল বিদ্যালয়। 20 নম্বৰ প্ৰশ্নটোলৈ আহিছোঁ, ব্যক্তিয়ে চৰিত্ৰ আৰু পুষ্টিৰ বাবে কিহৰ ওপৰত নিৰ্ভৰ কৰে? অপশ্যন দিয়া আছে পৰিৱেশ, চৰিত্ৰ, পূৰ্বৰ জ্ঞান, ইয়াৰ শুদ্ধ উত্তৰ হ'ব পৰিৱেশ।